ঐ কি কৰি আছ তই গান এটা উঠিছে শুনছোন এক্সৰ মাৰিম পাইবেদি সোমাই যাবি ঐ কি হছ তহন দুটা ও বউ ইফালে পানী অলা নাই হি ইফালে হুহুৰি মাৰি আছে ঐ লৰা তই বাৰু কিয় কামৰ সময় জপৰা খানহি যা শুনিয়াৰ পৰা কমল ইমিডিয়েট প্লাম্বাৰ এটা মাত হেই প্ৰথম কামটো কৰি ল তাৰ পিছত খাম কি খাও পিলাম আনিব দিলা যেন কে খোৱা পিলাম নহয় প্লাম্বাৰ মানে পানী মিস্ত্ৰী কমল দেচোন বাবা যা কমল পিলাম আন তই অৰ্ডাৰ নিদিবিচোন মোক